হেল্ল' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'ত আমি জানিম যে বেবী মুভমেণ্ট কম হোৱাৰ কি কি ৰিজন থাকিব পাৰে বা বেবী মুভমেণ্ট যদি কম হৈছে তাক ঠিক কৰিবৰ বাবে কি কৰিব কিছুমান টিপছ আগবঢ়োৱা হ'ব যাৰ পৰা প্ৰেগনেঞ্চিত বেবীৰ হেল্থ ঠিকে থাকিব গতিকে ভিডিঅ' শেষলৈকে চাব আৰু ভিডিঅ' যদি হেল্পফুল লাগিলে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব বেবী মুভমেণ্ট কম হোৱাৰ জেনেৰেলী তিনিটা ৰিজন থাকে প্ৰথমটো হৈছে এমনিঅটিক ফ্লুইড অৰ্থাৎ বেবীৰ আশে পাশে থকা তৰল পানী যিয়ে বেবীক পুষ্টি দিয়ে এই পানী কমি গ'লে বেবী মুভমেণ্টটো কমি যায় যেতিয়া আপুনি ডাইটত বেছি গুৰুত্ব নিদিয়ে পানী কম খায় তেতিয়া ভিতৰৰ পানীও কমি যায় যদি এমনিঅটিক ফ্লুইড কমি যাব তেন্তে তাক ছ'নোগ্ৰাফিৰ দ্বাৰা গম পোৱা যাব যদি ডক্টৰে কয় যে এমনিঅটিক ফ্লুইড কমি গৈছে বেবী ভিতৰত শুকাই যাব বেবীৰ অৰ্গেন এটাৰ লগত আনটো লাগি ধৰিব আৰ্লি ডেলিভাৰী কৰাব লাগিব এনে পৰিস্থিতিত পেনিক হ'ব নালাগে কেইটামান কাম কৰিলে এমনিঅটিক ফ্লুড বহুত ধুনীয়াকৈ বাঢ়ি যাব ফাৰ্ষ্ট ডেইলি এটা নাৰিকলৰ পানী খাব নাৰিকলৰ পানীয়ে এমনিঅটিক ফ্লুইড ভালদৰে মেইনটেইন কৰিব যদি কমি গৈছে তাক বঢ়াবলৈ হেল্প কৰিব ডেইলি গ্লুকন দি ৰাতিপুৱা এগিলাচ আৰু গধূলি এগিলাচ খাব তৃতীয়তে প্ৰ'টিন ৰিচ ডায়েট লওক যদি শৰীৰত প্ৰটিনৰ কমি হ'ব তেন্তে তৰল পানীও কমি যাব বেবীৰ বিকাশো কম হ'ব যদি বিচাৰে যে বেবীৰ ৱেইট ভালদৰে বাঢ়িব বিকাশ ভালদৰে হ'ব তেন্তে আপোনাক প্ৰটিন ৰিচ ডায়েট ল'ব লাগিব ইয়াৰ বাবে আপুনি কণী ল'ব পাৰে পনীৰ ল'ব পাৰে স্প্ৰাউটছ ল'ব পাৰে প্ৰেগনেঞ্চিত কেনেদৰে আহাৰ খাব লাগে তাৰ অলৰেডি ভিডিঅ' দিয়া আছে ভিডিঅ'টো চাব পাৰে এই তিনিটা কাম কৰিলে এমনিঅটিক ফ্লুড ভালদৰে মেইনটেইন হৈ থাকিব আৰু মেইন কথা আপুনি লেফ্ট চাইডে কাটি কৰি শুব বাওঁফালে কাটি কৰি শুলে বেবী মুভমেণ্ট ভালদৰে হয় বেবী গ্ৰ'থো ভালদৰে হয় এমনিঅটিক ফ্লুড কমি যোৱাৰ দ্বিতীয় ৰিজনটো হৈছে আপোনাৰ প্লেচেণ্টাৰ আৰ্লি কেলচিফিকেশ্যন প্লেচেণ্টাৰ কেতিয়াবা কেতিয়াবা সোনকালে মেচিঅ'ৰ হৈ যায় তাৰ পৰা বেবিক যি পুষ্টি পাব লাগে নিউট্ৰিশ্যন ভিটামিন কেলচিয়াম প্ৰটিন পাব লাগে সেইবোৰ নাপায় আপোনালোকে এনেকুৱা বহুত কেছ শুনিবলৈ পাইছে চাগে আঠ ন মাহতে বেবীৰ মৃত্যু হ'ল এইবোৰ আপোনাৰ লগত নহ'বলৈ আপুনি কি কৰিব যদি আপোনাৰ প্লেচেণ্টাৰ আৰ্লি মিউচুৰেশ্যন হৈ গৈছে বা প্লেচেণ্টাৰ কেলচিফিকেশ্যন আৰ্লি ষ্টাৰ্ট হৈ গৈছে তেন্তে আপোনাক প্ৰটিন ৰিচ ডায়েট ল'ব লাগে আৰু বাওঁফালে কাটি কৰি শুব লাগে যদি ছ'নোগ্ৰাফিত এনেধৰণৰ ছিমটমছ দেখা দিছে ইয়াক লাইটলি নলয় প্ৰপাৰ ডক্তৰৰ গাইডেঞ্চ ফ'ল' কৰিব তৃতীয়তে বেবী মুভমেণ্ট কম হোৱাৰ কাৰণটো হৈছে আপোনাৰ শৰীৰত গ্লুক'জৰ পৰিমাণ কমি যোৱা যদি ছুগাৰো কমি যায় তেন্তে বেবীৰ লৰচৰ কম কৰিব কাৰণ বেবীৰ মাজতো ছুগাৰ কমি যাব যদি আপোনাৰ সকলোবোৰ ৰিপ'ৰ্ট নৰ্মেল আছে পানী ঠিকেই আছে প্লেচেণ্টা কেলচিফিকেশ্যনো নাই বেবী মুভমেণ্ট হোৱা নাই এনে কণ্ডিশ্যনত আপুনি অলপ মিঠা খাই ল'ব মিঠা খালে পাঁচ দহ মিনিটৰ পাছত মুভমেণ্ট আহি যাব কেতিয়াবা বেবী শুইও থাকে ৰাতি এক্টিভ থাকে আৰু দিনত শুই যায় তেতিয়া ৰাতি বেছি মুভমেণ্ট কৰিব আৰু দিনত কম ফিল কৰিব দিনতো মন কৰিব যে ভাত খোৱাৰ পাছত মুভমেণ্ট হৈছে আৰু দুই তিনি ঘণ্টাৰ পাছত মুভমেণ্ট নাই হোৱা আকৌ যেতিয়া খাব আকৌ ফিল কৰিব এতিয়া বেবী মুভমেণ্ট ট্ৰেক কিদৰে কৰিব আঠ মাহলৈকে বেবী মুভমেণ্ট ইমান ফিল কৰিব যে গন্তি কৰিবই নোৱাৰিব ন মাহ সোমোৱাৰ পাছত মুভমেণ্ট কমি যাব কিন্তু মিনিমাম দহ বাৰতকৈ কম হ'ব নালাগে দহ বাৰতকৈ কম হ'লে লগে লগে গাইনী ডক্টৰৰ লগত কনচাল্ট কৰিব লাগে আৰু এই সকলোবোৰ কৰাৰ পাছতো যদি মুভমেণ্ট কমি গৈছে ইয়াক লাইটলি নলয় ছনোগ্ৰাফী কৰাওক ডক্টৰৰ লগত কনচাল্ট কৰিব লাগে আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ' যদি হেল্পফুল লাগিলে দেন প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব ধন্যবাদ